the main purpose of this press briefing is to let the public know we are celebrating this information postal and also the product details which are available for the services for the mass public. Because most of the public are not aware of the services being offered by India Post. Most of them are restricted to letters and parcels. So what is the ধারণা? The postal department of CT or parcel are recorded. কিন্তু আমার আজি দিনত যোনটো পাৰ্পাছ হ'ল যে আমি তাতকৈ বহুত বিয়ণ্ড আমাৰ প্ৰত্যেক বহুত এক্টিভিটিজ হৈ আছে আৰু আজিৰ দিনত আমাৰ যোনটো মটো যোনটো আমাৰ অনাৰেবল মিনিষ্টাৰেও কৈছে যে আপোনাৰ ডাক সেৱা জনসেৱা আমাৰ মেইন থিম তে সেই থিমটোকে আমি আগবঢ়াই যোনটো আমি চেষ্টা কৰি আছোঁ যে আজিৰ দিনত ডাক বিভাগ যেন আপোনালোকে ডাক ডাকঘৰত নহাকে ডাকঘৰ যিমান কম আহিব পাৰে আমাৰ কাৰণে ইমান ভাল কাৰণ আমি ডাকঘৰ হিচাপে আপোনালোকৰ ঘৰ বা আপোনালোকৰ দুৱাৰত কিমান যাব পাৰোঁ সেইটোৱে আমাৰ প্ৰচেষ্টা মেইন আমি মেইন সেইটোৱে বিচাৰোঁ যে আমি মাছ পাব্লিকৰ লগত কেনে কানেক্ট কৰিব বিচাৰোঁ পাৰোঁ আপোনালোকক কেনেকুৱা সেৱা আগবঢ়াব পাৰোঁ আপোনালোকৰ পৰা কিমান আমি ফিডবেক পাম বা কিমান আমি নিজক ইম্প্ৰুভ কৰাৰ আমি স্ক'প পাম আপোনালোকৰবোৰ যোনবোৰ ফিডবেক থাকিব সেইমতে যাম আৰু যেনেকৈ আমি আগতেও কৈ আহিছোঁ যে প্ৰেছ এণ্ড ইলেক্ট্ৰনিক মিডিয়া আজিৰ দিনত এটা এনেকুৱা এটা প্লেটফৰ্ম য'ত আমাক ডিপাৰ্টমেণ্ট অফ পোষ্ট বা যিকোনো এটা চৰকাৰী যোনবোৰ সংস্থা থাকে তাত আমাৰ কি হয় মাৰ্কেটিঙৰ কাৰণে আমি ইমান এক্টিভিটি আমি প্ৰমোট নকৰোঁ আমাৰ মাৰ্কেটিং খুব ইমান আমি পাব্লিচিটি বা এনেকুৱা ধৰণৰ আমি এক্টিভিটি নকৰোঁ সেইকাৰণে আপোনালোকৰ মাধ্যমত আমি ৰিচ কৰিব বিচাৰোঁ যে জেনুইন পাব্লিক কমন মেন অফ আছাম চবে যেন আমাৰ ছাৰ্ভিচেছবোৰ এভেইল কৰক আৰু যিখিনি আমি ইম্প্ৰুভ কৰা আমাৰ স্ক'প আছে আমাকো এনেকুৱা চান্স দিয়ক সেইটোৱে মেইন আজি আমাৰ প্ৰচেষ্টা আৰু এটা আমাৰ প্ৰেজেণ্টেশ্যন ড্ৰাইভ চাই দিব প্ৰেজেণ্টেশ্যন শেষ হৈ লওক আপোনালোকে কুৱেশ্যনটো যিখিনি থাকে সুধিব আৰু আমি এই প্ৰেজেণ্টেশ্যনৰ কপি এটা আপোনালোককো দিম আপোনালোকেও আপোনালোকৰ এনেও আমি কালি এটা প্ৰেছ ৰিলিজ দিছিলোঁ সেইটোৰ এটা কপি দি দিম আৰু এই প্ৰেজেণ্টেশ্যনো আমি আপোনালোকক দিম সেইমতে আপোনালোকে আপোনালোকৰ ডিটেইলছখিনি নিউজ পেপাৰত দি কিনি বা আপোনালোকৰ ইলেক্ট্ৰনিক মিডিয়া দি মাছ পাব্লিকলৈ যেন মেছেজটো যায় সেইটোৱে মোৰ ভালৰ এটা অনুৰোধ আৰু আপোনাক সকলোকে আজিও আকৌ ৱেলকাম জনালোঁ নাও আই ৰিকুৱেষ্ট আৱাৰ ডাইৰেক্টৰ ছাৰ টু জাষ্ট কেৰি ফৰৱাৰ্ড উইথ দ্য ইভেণ্ট অফ টুডেজ প্ৰগ্ৰাম कि आप हमारी सर्विसेज को पूरे आसाम के कोने कोने तक लेके जाएं लोगों को बताएं कि पोस्ट ऑफिस में क्या क्या सुविधाएं मिल रही हैं तो इस उद्देश्य के हमने एक मीटिंग ऑर्गेनाइज किया और अपने सभी साथियों के सामने एक हमने एक डिटेल्ड प्रेजेंटेशन दिया जिसमें हमने सारे प्रोडक्ट चाहे सेविंग्स बैंक हो इंश्योरेंस हो मेल सर्विसेज हो आधार हो पासपोर्ट सेवा केंद्र की सुविधा हो या फिर गंगा जल आदि की सुविधा हो इन सब के बारे में हमने एक संक्षिप्त रूप में जानकारी दी है और हम इसके बारे में एक डिटेल्ड भी आपके ऑफिसेस आके भी ट्राई कर रहे हैं कि हम पब्लिक तक जितना हो सके उतना पहुँचें और जो सुविधाएं पोस्ट ऑफिस में मिल रही हैं वो सभी के पास आ पाएँ गंगा जल का सोर्सिंग हम लोग करते हैं गंगोत्री से मतलब जो नियर बाई हरिद्वार से जो पहला पॉइंट ऊपर जाता है वहाँ से हम सोर्सिंग करते हैं 250 ml की बॉटल होती है और इसका प्राइस है 30 रुपीज ये आपको सारे बड़े डाकघरों में उपलब्ध है इसकी ऑथेंटिसिटी पे आउट डाउट नहीं कर सकते ये 100% ऑथेंटिक गंगा जल है तो जब भी अगर आपको ऑथेंटिक गंगा जल चाहिए हो पूजा के लिए या किसी भी अन्य धार्मिक कार्य के लिए तो आप पोस्ट ऑफिस के गंगा जल को उपयोग करें किसी भी पोस्ट ऑफिस बड़ा पोस्ट ऑफिस जीपीओ में बड़े हेड पोस्ट ऑफिस में या जो भी बड़े पोस्ट ऑफिसेज हैं वहाँ पे आप मिलेगा इसके अलावा आप ई पोस्ट ऑफिस एक हमारा ऑनलाइन प्लेटफॉर्म है वहाँ पे भी आप गंगा जल ऑर्डर कर सकते हैं तो हम आपको होम डिलीवरी भी उसका देंगे गंगा जल सर्विस काफ़ी दिनों से पोस्ट ऑफिस में है करीब 8 साल से तो लगभग है और इसके बारे में अभी जानकारी कम है तो हम छोटे मोटे कैंप्स इस तरह के ऑर्गेनाइज करते हैं शिवालय के बाहर या सावन महीने में लेकिन फिर भी अभी सामान्य लोगों तक सबको इसकी जानकारी नहीं है इसके लिए हम प्रयास कर रहे हैं कि इस पे थोड़ा मार्केटिंग इसका किया अगर हम थोड़ा सा मेहनत करते हैं सावन महीने में तो हमारा जितना भी स्टॉक होता है 20,000-30,000 बॉटल्स का वो हम उस महीने में सेल कर पाते हैं लेकिन अगर हम पब्लिक तक नहीं पहुंचते हैं तो थोड़ा हमारा डिमांड कम रहता है तो ये हमारा अगर हम फोर्स करते हैं सेल्स को तो हमारा अच्छा रिस्पॉन्स हमें मिल रहा है আজি আমি পূৰ্বে ঘোষণা কৰা অনুসৰি সুৰেন কুমাৰৰ ঘৰ ঘেৰাওৰ কাৰণে আহিছোঁ আৰু আপোনালোকে গম পাইছে এনেকুৱা ধৰণৰ ঘটনাবিলাকত সদায়
যিজন আমাৰ জনপ্ৰতিনিধি বা যিসকল জনপ্ৰতিনিধি তেওঁলোকে আমাক পুলিচ প্ৰশাসনৰ লগত কাজিয়া কৰিবৰ কাৰণে আগবঢ়াই দিয়ে, চিভিল প্ৰশাসনৰ লগত কাজিয়া কৰিবৰ কাৰণে আগবঢ়াই দিয়ে। আমাৰ ইচ্ছা নাই কোনো পুলিচ প্ৰশাসনৰ লগত কাজিয়া কৰা, কোনো আমাৰ চিভিল প্ৰশাসনৰ লগত কাজিয়া কৰা আমাৰ আশা কৰি অহা নাই। আমি কেৱল সুৰেণ ফুকনক কথাকেইটা ক'বৰ কাৰণে আহিছিলোঁ। আমি দেখিবলৈ পালোঁ এই পৰিস্থিতিটো অনাহকত আছিলে, আমাৰ নিজৰে বুটাম ছিগি গৈছে, কোনোবাগৰাকী লেডিৰ তেজ ওলাই গৈছে, তো এই ধৰণৰ পৰিৱেশ এটা হৈছে। কিন্তু আমি বুজাবুজিৰ মাধ্যমেৰে কথা বতৰাবিলাক ঠিক কৰি লৈছোঁ, কাৰণ আমি পুলিচ প্ৰশাসনক বেয়াকৈ ক'বলগীয়া আহা নাই, আমাৰে মানুহ চিভিল প্ৰশাসনক বেয়াকৈ ক'বলগীয়া আহা নাই। আমাৰ কেৱলমাত্ৰ কাজিয়া সুৰেণ ফুকনৰ লগত, মাৰ্ঘেটা সমষ্টিত কাজিয়া ভাস্কৰ শৰ্মাৰ লগত, আমাৰ শদিয়া সমষ্টিত কাজিয়া বলিন চেতিয়াৰ লগত, ডুমডুমাত ৰূপেশ গোৱালাৰ লগত, আৰু তিনিচুকীয়াত সঞ্জয় কিষাণৰ লগত। তেওঁলোকে কথা দি ভোটকেইটা লৈ চৰকাৰ বনাই আছে আৰু আমাৰ মানুহখিনিক বুৰ্বাক বনাই আছে, নচুৱাই আছে। এই কাৰবাৰটো বন্ধ কৰিব লাগে। আৰু পঞ্চায়ত নিৰ্বাচনৰ আগত যদিহে তেওঁলোকে এই যিটো মাইক্ৰ' ফাইনেন্সৰ লোন মাফ কৰি দিয়া কাৰবাৰবিলাক নকৰে, আজি আমি ইয়াতে আহিছোঁ কেৱলমাত্ৰ ক'বৰ কাৰণে। আহিব লগা সময়ত তেখেতৰ মিটিংবিলাকত এই মহিলাবিলাকে সিদ্ধান্ত এটা লৈছে মনে মনে যে পশুকেইটা দিব। মিটিংবিলাকৰ ক্ষেত্ৰত তেওঁলোকক অন্ততঃ বাধা প্ৰদান কৰিব, ৰছী দি বাঁহ বান্ধি তেওঁলোকক অন্ততঃ গাঁওবিলাকলৈকে যোৱা কাৰবাৰটো বন্ধ কৰি দিবৰ কাৰণে চেষ্টা চলাব। যদিহে মাইক্ৰ' ফাইনেন্স ওপৰত তেওঁলোকে অভিভাৱকত্ব তেওঁলোকে নলয়, এই কথা বতৰাবিলাক আমি আপোনালোকৰ মিডিয়া মাধ্যমে ক'ব বিচাৰিছোঁ। আৰু সুৰেণ ফুকনে শুনি ল'ব লাগে, আমি এই ষষ্ঠীৰ দিনা, দুৰ্গা পূজাৰ ষষ্ঠীৰ দিনা এনেকৈ যে মহিলাবিলাক ওলাই আহিব লগা হৈছে, এই মহিলাবিলাকে যদি দুৰ্গা পূজাৰ দুৰ্গা দেৱীৰ ৰূপ লয়, কালী দেৱীৰ ৰূপ লয়, এই মহিলাবিলাকে যদি আপোনালোকে জানে যে মহান সমাজৰ দুটা বিশ্বাসী নাম ৰাধা ৰুক্মিণী যদি নাম লয়, অসমীয়া সমাজৰ কেইটামান নাম কনকলতা যদি নাম লয়, আপোনালোকে জানে যে মূলা গাভৰু যদি নাম ল'বলগীয়া হয় বা সেই ৰূপ ধাৰণ কৰিবলগীয়া হয়, তেতিয়াহ'লে কিন্তু আপুনি ৰেহাই নাপাব। আপোনাৰ বহি থকা চকীৰ গোটেইকেইটা কোনোবা এখিনিত ধৰক বৰক যে হ'ব, সেই কথা বতৰা আপুনি বুজি লওক। আৰু এই মানুহখিনিয়ে যদি আপোনাক আশীৰ্বাদ দিয়ে, আপুনি আকৌ হওক হ'ব লগা নাই, কিন্তু মাইক্ৰ' ফাইনেন্সৰ লোন মাফ কৰি দিয়া কাৰবাৰটো কৰিব লাগিব। এই কথাকেইটা আমি প্ৰতিবাদস্থলীৰ পৰা ক'ব বিচাৰিছোঁ। চাওক, আমি আজি মহিলাসকল ওলাই আহিছোঁ, মুখ্যমন্ত্ৰীয়ে পবিত্ৰ সদনত গৈ কেৱল ঋণ মাফ দিম এনেকৈ কৈ আছে, সদায় ঠগি আছে, ঠগি আমাৰ মাথা কাম নকৰা হৈছে। এতিয়া গোটেই মহিলাখিনি গাঁৱে গাঁৱে মিটিং পাতি একগোট হৈ নাৰী মুক্তি, ছাত্ৰ মুক্তি একতাভাৱে দলে বলে ওলাই আহি আজি ঋণ মাফ হ'ব লাগে বুলি ওলাই আহিছোঁ। আৰু লগতে স্মাৰ্ট মিটাৰো আমাৰ গোটেই হেৰিয়তে কলা কলা খুৱাইছে,